Hello guys, আজি মই আহিছো বিশ্বনাথ চাৰিআলি বহুত দিনৰ পিছত ভিডিঅ' দিছো মোৰ ভাল ফ্ৰেণ্ড এজনীৰ বিয়া সো বিয়া খাব আহিছো মই আহাৰ আগতে জৰুণটো হেগ হৈ গ'ল চাব নাপালো জৰুণ আখা থাকিল এতিয়া ফটো ছেশ্যন চলি আছে আহি পোৱা লগে লগে ভাত খাব বহিছো আমি ভাত খাব লৈছো দেখালেই মানে দেখাবই লাগিব গাইজ গুড মৰ্ণিং এইটো হ'ল মৰ্ণিং ভিউ ইয়াতে বিয়া হ'ব ৰাতি দৰাই আহি বিয়া পাতি লৈ যাব জুনুক আৰু ইয়াত কইনাই বহিব ৰিচেপশ্যনত দিনত এতিয়া ৰাতিপুৱা হৈ আছে চ' মানুহ চানুহ নাই কোনো মই এইকাৰণে ভিডিঅ' বনাই ল'লোঁ আপোনালোকে চাওক পেণ্ডেল ডেক'ৰেশ্যনটো ধুনীয়া ডেক'ৰেশ্যন কৰিছে ভাল লাগিছে ওপৰত এনেকুৱা ফুল ফুল ওলমি আছে ধুনীয়াকৈ এতিয়া কোনো মানুহ চানুহ নাই দেই ৰাতিপুৱা একদম এইটো অলপ উল্টা হোৱা নাই জানো বহা জেগাটো এইটো এনেকুৱা চিধা দিলে হয় নেকি মোৰ উল্টা উল্টা লাগিলে এইটো হ'ল গেট আৰু এইফালে ৰাস্তা আছে আৰু এইটো চাইডতো ৰাস্তা আছে পথাৰ আছে এইটো মই এইখন মই দেখা পোৱা নাছিলোঁ এতিয়াহে দেখা পাইছোঁ বহুত ধুনীয়া লাগিছে আমাৰ কইনাক এতিয়া গা ধুৱাব মই দেখা পোৱা নাছিলোঁ এনেকুৱা গা ধুৱাই দিয়া কাৰণ আমাৰ মই যোনটো জেগাৰ পৰা বিলং কৰোঁ এইখিনি এটা আমাৰ এনেকুৱা নিয়ম নাই এইবোৰ ফাৰ্ষ্ট টাইম দেখিছোঁ এয়া আমাৰ কইনা আহিল কইনাক এতিয়া গা ধুৱাব কইনাৰ লগত যোনজনী এচিষ্টেণ্ট থাকে কইনাৰ হকী তাইকো গা ধুৱাই দিব কইনা কইনা লাগিছেনে নাই নিজকে কইনাৰ মাকে গা ধুৱাই আছে আৰু পিছফালে যোনখিনি প্ৰেয়াৰ চং গাই আছে এইটো আমাৰ বড়োত আৰস বুলি কয় আৰস গাই আছে বিয়া খাব অহা মানুহখিনি অহা ষ্টাৰ্ট হৈ গ'ল কইনাৰ মেকআপ কমপ্লিট হৈছে আহি আছে কইনা ফটো ছেশ্যন চলি আছে এতিয়া অলপ পিছতে কইনা আহিব বহিব
আছিলে জুনুর বিয়া মোর রাতির বিয়াখন সাব বহুত মন আছিল বাট অলপ প্রবলেম আহে গল সো গুছি আহিবলগা হল রাতির বিয়াখন সাব না পালো বেয়াও লাগিছে সো উপায় নাই আর কি করিম আশা করছো আপনাদের সবে জুনুক আশীর্বাদ দিব আর যদি ভিডিওটি ভাল লাগিছে এটা লাইক দিয়ে দিব সো আজির ভিডিওটি এইখানে আছিল সো বাই বাই রাস্তাখিনি ইমান ধুনিয়া রাস্তা ও মাই গড মা পাগল হয়ে গেলো